বাইক আহি আছো। আজি আমাৰ এই ঘিলাঢৰীয়া চহৰলৈ আমাৰ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱস্বামীৰ আগমন, এই আগমনে আমাক উৎফুল্লিত কৰিছে। গাঁওখনক আমি গাঁওখনৰ বাকী সৌভাগ্যৱান বুলি ভাবিছোঁ। যিজনৰ ভাৰতৰ এজন মহান পুৰুষ, যিজন ভাৰতৰ এজন শ্ৰেষ্ঠ ব্যক্তি, গতিকে তেখেতক আমি দৰ্শন কৰিবলৈ পাই আমি নিচেই সুখী হৈছোঁ। আমি ধন্যবাদ যে অঞ্চলত এজন এনেকুৱা এজন ব্যক্তি আমাৰ মাজত উপস্থিত হৈছে, যাক আমি সেৱা শুশ্ৰূষা কৰাৰ উপৰি সুখত বৈষ্ণৱৰ পদতুলা ল'বলৈ পাই আমি নথৈ সুখী হ'ম বুলি আশা কৰিছোঁ। গাঁওবাসী আমি সমূহ ৰাইজ মহিলা মাই মাতৃসকলক সাদৰভাৱে অভিনন্দন জনাইছোঁ। দেখাবলৈ সক্ষম হৈছোঁ। Thank you.
অহাকালিলৈ পুৱা 9 বজাৰ পৰা 11:30-11 বজাৰ ভিতৰত শৰণ কাৰ্য সমাপ্ত হ'ব। সকলো শিষ্যকে শৰণত অংশগ্ৰহণ কৰিবৰ বাবে আমন্ত্ৰণ জনাইছোঁ।